মোবাইল ফোন নিষিদ্ধ আৰু কোনোবাই যদি কাগজ ফালি প্ৰতিবাদ কৰে সেই ক্ষেত্ৰত শূন্য সহনশীলতা আনকি জোৰে জোৰে বা ডাঙৰকৈ হাঁহিবও নোৱাৰিব ইয়াতো থাকিব নিষেধাজ্ঞা জনপ্ৰতিনিধিৰ বাবে কিছু নতুন নিয়ম এই নিয়ম অৱশ্যে উত্তৰ প্ৰদেশৰ হয় এমএলএ সকলৰ বাবে উত্তৰ প্ৰদেশত কিছু শীঘ্ৰে নতুন নিয়ম কাৰ্যকৰী হ'ব আৰু যি নিয়মৰ অধীনত এমএলএ সকলে অৰ্থাৎ যি সকল জনপ্ৰতিনিধি তেওঁলোকে কিছু নিৰ্দিষ্ট কথা সদনৰ ভিতৰত বিধানসভাৰ ভিতৰত মানি চলিব লাগিব যেনে তেওঁলোকে গেলৰীৰ প্ৰতি কাৰোবাক আঙুলিয়াই যেতিয়া তেওঁলোকে জনপ্ৰতিনিধিয়ে ভাষণ আগবঢ়াই থাকে বা ভাষণ দি থাকে তেনে পৰিপ্ৰেক্ষিতত কাৰোবাৰ প্ৰতি আঙুলিয়াই তেওঁলোকে কথা ক'ব নোৱাৰিব বা কাৰোবাক যদি প্ৰশংসা কৰিবলৈ বিচাৰিছে আঙুলিয়াইও সেয়াও কৰিব নোৱাৰিব মোবাইল ফোন হাউচৰ ভিতৰত অৰ্থাৎ সদনৰ ভিতৰত নিবই নোৱাৰিব সমান্তৰালকৈ কোনোবাই ইয়াৰ পূৰ্বে আচলতে আমি বহু এনেকুৱা ঘটনা দেখিছোঁ য'ত কোনো কাগজ ফালি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে সদনৰ মজিয়াত বা আমি দেখিছোঁ বিধানসভাৰ মজিয়াত তেনেকুৱা বহুখিনি প্ৰতিবাদৰ ঘটনা আছে য'ত কেতিয়াবা বেনাৰ বা কেতিয়াবা হাতত প্লেকাৰ্ড লৈ পোষ্টাৰ লৈ প্ৰতিবাদ আচলতে জনপ্ৰতিনিধিয়ে কৰিছে সেয়া এটা সাধাৰণ দৃশ্য বা সাধাৰণ এটা ঘটনা কিন্তু এই যে কেতিয়াবা কাগজো কোনোবাই ফালিছে কোনোবা ডকুমেণ্ট নথি পত্ৰ ফালিছে সদনৰ মজিয়াত উত্তৰ প্ৰদেশত আৰু জনপ্ৰতিনিধিয়ে সেই কামটো কৰিব নোৱাৰিব জনপ্ৰতিনিধিৰ বাবে উত্তৰ প্ৰদেশৰ যি এইখিনি নতুন নিয়ম এই নতুন নিয়মখিনি দ্য ৰুলছ অফ প্ৰচিডিয়াৰ এণ্ড কণ্ডাক্ট অফ বিজনেছ অফ ইউ পি লেজিছলেটিভ এছেম্বলিৰ অধীনত আৰু 2023 চনৰ এই নতুন নিয়মখিনিয়ে বা জনপ্ৰতিনিধিৰ বাবে নতুন নীতিখিনিয়ে ঠাই ল'ব দ্য ৰুলছ অফ প্ৰচিডিয়াৰ এণ্ড কণ্ডাক্ট অফ বিজনেছ অফ ইউ পি লেজিছলেটিভ এছেম্বলি 1958ৰ অৰ্থাৎ 1958 চনৰ ৰুলছক ই ৰিপ্লেচ কৰিব অৰ্থাৎ 1958 চনৰ সেই নীতিখিনি বা সেই ৰুলখিনি এই নতুন ৰুলখিনিয়ে ৰিপ্লেচ কৰিব পিছে ৰ'ব 403গৰাকী সদস্য থকা উত্তৰ প্ৰদেশ বিধানসভাত এইকেইখিনি নিয়মেই নহয় আছে আৰু নতুন নীতিখিনিৰ অধীনত আৰু বহুবোৰ নিয়ম যি এতিয়া জনপ্ৰতিনিধিয়ে ফলো বা অনুসৰণ কৰিব লাগিব বা মানি চলিব লাগিব জনপ্ৰতিনিধিয়ে আৰু অধ্যক্ষৰ ফালে পিঠি দি বহিব বা থিয় হ'বলৈ নোৱাৰিব তাত থাকিব বাধা সমান্তৰালকৈ জনপ্ৰতিনিধিয়ে কোনো অস্ত্ৰ সদনৰ মজিয়ালৈ নিব নোৱাৰিব বা ডিছপ্লেও কৰিব নোৱাৰিব দেখুৱাবও নোৱাৰিব আনকি বিধানসভাৰ লবিত ডাঙৰকৈ বা জোৰে হাঁহিবও নোৱাৰিব তাতো আৰোপ কৰা হৈছে বাধা আৰু একেধৰণে ধূম্ৰপানতো থাকিব নিষেধাজ্ঞা ইয়াৰ উপৰিও আৰু কিছু নীতি বা নিয়ম থাকিব যাৰ অধীনত আচলতে জনপ্ৰতিনিধিয়ে যেতিয়া সদনৰ ভিতৰলৈ যাব এটা নিৰ্দিষ্ট কাৰ্যক্ৰমণিকা যিহেতু থাকে সেই কাৰ্যক্ৰমণিকাৰ বিষয়ৰ বাহিৰৰ কোনো বিষয়ৰ টোকা আদি সদনৰ ভিতৰত বিতৰণ কৰিবলৈ নোৱাৰিব তাত থাকিব বাধা একেধৰণে কোনো কিতাপ লৈ বা কোনো কুৱেশ্যনেয়াৰ লৈ বা কোনো লিটাৰেচাৰ লৈ অতিৰিক্তভাৱে বিধানসভাৰ মজিয়াত প্ৰৱেশ কৰিব নোৱাৰিব বা সদনৰ ভিতৰত সোমাব নোৱাৰিব আৰু কেৱল উত্তৰ প্ৰদেশেই নো কিয় এই নীতিখিনিক লৈ বা জনপ্ৰতিনিধিয়ে কি কৰাত থাকিব বাধা উত্তৰ প্ৰদেশত এই বিষয়টোক লৈ আচলতে সমগ্ৰ দেশতো কিছু চৰ্চা চলিছে নচলা নহয় কিন্তু ইয়াৰ মাজতে মনত পেলাই দিবলৈ বিচাৰিম যে 2022 চনৰ ডিচেম্বৰ মাহত আচলতে এগৰাকী সমাজবাদী পাৰ্টীৰ এছ পিৰ এগৰাকী বিধায়কে তেওঁ হৈছে অতুল প্ৰধান অতুল প্ৰধানে তেওঁ যেতিয়া অধ্যক্ষৰ আসনৰ সন্মুখলৈ গৈ তেওঁ প্ৰতিবাদী কাৰ্যসূচী কৰিছিল তেওঁ কিছু শ্লোগানো দিছিল ঠিক তেতিয়া তেওঁৰ ফেচবুক একাউণ্টৰ জৰিয়তে লাইভ ষ্ট্ৰীম কৰি আছিল সদনৰ মজিয়াৰ পৰা বা সদনৰ ভিতৰৰ পৰা আৰু এই ঘটনাটোৰ পিছত তেওঁক আচলতে বাহিৰলৈ যাবলৈও কৈছিল অধ্যক্ষই আৰু এই গোটেইখিনিৰ মাজতে কিছু বিতৰ্কৰো সৃষ্টি হৈছিলে আৰু তেনে সময়ত তেওঁক সেইখিনি কাম বা লাইভ ষ্ট্ৰীমিং তেনেকৈ নকৰিবলৈও তেওঁক কোৱা হৈছিলে এই ঘটনাটোৱে যথেষ্ট চৰ্চা তেতিয়া লাভ কৰিছিল সেয়া 2022 চনৰ ডিচেম্বৰ মাহৰ কথা অৱশ্যে তাৰ পিছত এই যি মোবাইল ফোন সদনৰ ভিতৰলৈ নিব নোৱাৰা এই নতুন নিয়ম নিৰ্ধাৰণ কৰা হৈছে জনপ্ৰতিনিধিৰ বাবে উত্তৰ প্ৰদেশত ইয়াকে লৈ আচলতে চলিছে চৰ্চা